Hey everyone, this is your host Kolita Da. Hortiabari ka hilpo ahomor ek gauravmoy kutir hilpo. Ahomor gramya orthoniti diar jothesto prabhab ase. Iar logot jorito hilpi totha byabohari hokolor ie mukhya jibika. Jothesto kosto ase ei hilpotut oti nikhutbhabe kora hoy kambut. Eta hamoguri nirmanote jothesto somoy lagi jay. আমি সদায় ব্যৱহাৰ কৰা কাঁহ পিতলৰ বাচন বৰ্তন বা বিভিন্ন সামগ্ৰী আৰু কথা আমি নাজানো এই ব্যতিক্ৰম শিল্পটোৰ প্ৰচাৰ আৰু প্ৰসাৰ যিধৰণে হ'ব লাগিছিল সেয়া এতিয়ালৈ হৈ উঠা নাই ভালকৈ প্ৰচাৰ বা প্ৰসাৰ হ'লে এই শিল্পৰ তথা সামগ্ৰীসমূহে গোটেই বিশ্বতেই সমাদৰ লাভ কৰিবলৈ সক্ষম হ'ব আমাৰ দেশ বা বিশ্বৰ লোকে আচলতে এই শিল্পটোৰ বিষয়ে জনাটো উচিত এইটো এটা যিহেতু এটা ইউনিক এটা ব্যতিক্ৰম শিল্প আৰু ইয়াৰ প্ৰচাৰ যদি ভালধৰণে হয় ইয়াৰ এই সামগ্ৰীসমূহৰ চাহিদা অসমতে নহয় ভাৰতবৰ্ষ বা বিশ্বৰ বিভিন্ন প্ৰান্তত ইয়াৰ চাহিদা যথেষ্ট বাঢ়িব এক শিল্প এক সামগ্ৰী নিৰ্মাণৰ উদ্যোগ হোৱাৰ উপৰিও ই এক পৰ্যটন ক্ষেত্ৰ হ'ব পাৰে ৰাজ্য দেশ বা বিশ্বৰ বিভিন্ন লোক আহি চাব পাৰে এই শিল্পৰ বিষয়ে এই ক্ষেত্ৰত আগভাগ ল'ব লাগিব যিবোৰ কনচাৰ্ণ অথৰিটি আছে তেখেতসকলে আগভাগ ল'ব লাগিব ইয়াক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় দিয়াত আৰু পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় ল'লে ইয়াৰ শিল্পী তথা ব্যৱসায়ীসকলে যথেষ্ট লাভান্বিত হ'ব কাৰণ মানুহে আহিব বস্তু ক্ৰয় কৰিব আৰু সমগ্ৰ অঞ্চলটোৰে সামগ্ৰিক উন্নয়ন হ'ব ২০২০ চনৰ মহামাৰী আৰু এইবাৰৰ মহামাৰীৰ কাৰণে আন আন উদ্যোগসমূহৰ লগতে এই উদ্যোগটোও যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে আমাৰ সকলোৰে সহায়ৰ প্ৰয়োজন আছে এই উদ্যোগটোলৈ গতিকে আমি আমাৰ এই বস্তুসমূহ যাতে প্ৰচাৰ হয় প্ৰসাৰ হয় আৰু ইয়াৰ চাহিদা যাতে বাঢ়ে সেই প্ৰতি আমি লক্ষ্য ৰাখিব লাগিব এই শিল্পটো আৰু এই শিল্পটোৰ লগত জড়িত শিল্পীসকলে যাতে উচিত মৰ্যাদা পায় আমি তাৰ বাবে গুৰুত্ব দিব লাগিব আৰু নিজাববীয়াকৈও প্ৰচেষ্টা অব্যাহত ৰাখিব লাগিব ইয়াৰ প্ৰচাৰৰ বাবে আমাৰ উঠি অহা প্ৰজন্মইও আমাৰ এই শিল্পসমূহৰ বিষয়ে জনাটো খুবেই দৰকাৰী গতিকে এই শিল্প আৰু এই উদ্যোগটোৰ প্ৰচাৰ আৰু প্ৰসাৰৰ গুৰুত্ব যথেষ্ট আছে যাতেই উচিত মৰ্যাদা এটা পায় অসমৰ শিল্প ঐতিহ্য যাতে আমি বিশ্ববাসীৰ ওচৰত তুলি ধৰিব পাৰোঁ সেয়াই আমাৰ প্ৰচেষ্টা হ'ব লাগে আৰু সেই গতিকে আপোনালোক সকলোৱে চেষ্টা কৰক নিজাববীয়াকৈ কেনেকৈ আমাৰ শিল্পসমূহ আমাৰ ঐতিহ্যসমূহ আমি বিশ্ববাসীৰ ওচৰত দাঙি ধৰিব পাৰোঁ আপোনালোকে যদিহে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব যাতে মই ভৱিষ্যতলৈ ভাল ভাল ভিডিঅ' ভাল ভাল টপিকৰ ওপৰত ভিডিঅ' আগবঢ়াব পাৰোঁ আপোনালোকলৈ ছাপৰ্ট কৰি যাব আৰু ডেছক্ৰিপশ্যনত এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই মোৰ ফেচবুক পেজখনৰ লিংকটো দিছোঁ লিংকটোত গৈ মোৰ পেজটো লাইক কৰিব আৰু ছাপৰ্ট কৰি যাব যাতে সদায় ভাল বস্তু আগবঢ়াব পাৰোঁ ইনফৰ্মেটিভ কণ্টেণ্ট আগবঢ়াব পাৰোঁ আপোনালোকলৈ